নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি পঢ়িবলৈ গৈ আছোঁ ৰঘুনাথ চৌধুৰীৰ একমাত্ৰ কবিতা দহিক তৰা। আহকচোন কবিতাটো চাওঁ। অ মৰমী বন্ধু মোৰ, অ দহিক তৰা, কোন মূৰ্ছনাত তোৰ বাজে দুটাৰ, মিলন মাধুৰী লৈ আহিছ আদৰি ঐ, কোন বিৰসীক দিবি প্ৰেমৰ বতৰা, পদূলিত আছে ৰৈ গুলঞ্চি কতৰা, আলোক নে আন্ধাকাৰ সুদূৰ প্ৰান্তৰ, কোন সাগৰৰ পৰা অমৃত গৰল ভৰা, মেলি দিছ সঁফুৰাতি মোহিনী কণ্ঠৰ, বৈ গ'ল বিশ্বব্যাপী দিক দিগন্তৰ, কোনেনো পঠালে তোক কলকণ্ঠী কৰি, পূবে দিলে ধলফাট মাতিলি সুৱদী মাত, শীতলী মলয়া বাবে দিলে পাল তৰি, প্ৰকৃতিৰ নিষ্কব্ধতাৰ গ'ল ভেদ কৰি, জহ গ'ল বৰ্ষা গ'ল আছিল শৰৎ, বিদ্যাধৰী চিত্ৰলেখা কঞ্জনি দিলেহি দেখা, নাচে কত ছন্দ তুলি কৰুণ সুৰত, চমক লাগিলে কি নো নন্দপুৰত। কাষত মংগল ঘট ফুলৰ কৰণী, মিলি যত বনমালা পিন্ধাইছে বনমালা, বুকুত সজাই দিছে দুগদুগী শোণি, ধৰিছে উষাই ৰূপ কনক বৰণী, পুষ্পবৃষ্টি হ'ল তোৰ পৰশমণিত, নিমজ ঘাঁহনি ডৰা, পানী পিয়লিৰ ভৰা, মুকুতাৰ শুভ্ৰমালা শ্যামল পাটিত, কি সুন্দৰ নিষ্গদ্ধ ক্ৰান্তি ফুল্ল বননিত, শ্যাম তৃণৰে ভৰা ধুনীয়া পথাৰ, সুন্দৰী শাৰদ বালা, পিন্ধালে শৰীত মালা, সংগীত হিলোলত প্ৰেমৰ আধাৰ, ফুলিল ৰ'দত কত কুমুদ কহলাৰ, আছিলি নিমাতী হৈ কত দিন ধৰি, বলিল শীতল বাও কুৰুৱাই দিলে ৰাও, আহিলা বসন্ত ডৰা লাখ পাখ কৰি, আদৰি আনিলে তয়ে তুলি সুৱাগুৰি, ক্ষীৰ স্ৰৱাহী সুকণ্ঠ মাল্লাৰ ধ্বনিত, বাজি উঠে বনবেণু, উৰি ফুৰে ফাকু ৰেণু, কৰে নিত্য লীলা, ভংগী ফুল্ল ফুলনিত, উঠিল স্পন্দন গিৰিশিখৰ মণিত, পল্লৱে পল্লৱে ভৰি উঠে গীত ছন্দ, কিবা অপৰূপ দৃশ্য, উদ্বেলিত মহাবিশ্ব, স্বৰ্গৰ পৰা আনি অমৃতৰ ভাত, ঢালি দিছে মৰতত প্ৰেম মকৰন্দ, কাৰ প্ৰেৰণাত তই জুৰিলি সংগীত, তন্ত্ৰিনীৰ ক্ষীৰধাৰা, কাৰ প্ৰেমে আত্মহাৰা যি গীতৰ তৰংগত হ'ল তৰংগিত, হৃদয় অল্পুত কৰে নাচোন ভংগীত, সংগীতৰ সুধাধাৰা দিলি তই বাকি, আকাশত ৰামধেনু, ৰঞ্জিলে নীলিমা তনু, দেৱপৰী এৰি থৈ আকাশী নৰ্তকী, মৰতত ভৰি দিলে উৰ্বশী কেতেকী, মেঘকন্যা সৱে পিন্ধি তৰিতৰ হাৰ, গাত লৈ নীলাম্বৰী আৰোৱান খনি ধৰি, আগ্ৰহেৰে দিছে তোক প্ৰীতি উপহাৰ, কুঞ্জে কুঞ্জে ঘূৰি কত কৰিছে বিহাৰ, আলুণ্ডি গন্ধৰ্বৰ নন্দ কানন, গালি কিনো বিশ্বজিৎ মদালসা প্ৰেম গীত, পাতিলি প্ৰেমৰ সাত লীলা নিকেতন, কৰে যত বসন্তই কুঞ্জে নিধুৱন, সোণগুটি সোণাৰুৱে লয় থোপামণি, কনক কবিতা ৰচি দিছে প্ৰেম উপজাচি, ধৱল মেঘৰ বুকু তোলা পাতখনি, কত কাব্য কথাৰী হৈছে শুৱনি, লুইতৰ কাণে কাণে কহুৱাৰ ফুল, বতাহত হালি জালি ঢৌৱে ঢৌৱে ঢৌ খেলি, তুষাৰ ধৱল ক্ৰান্তিক ধৰিছে বিপুল, যেন সুৰ তৰংগণি পুলকে আকুল, সোণোৱালী ৰহনৰ সৰিয়হ ডৰা, ৰূপৰ মাধুৰী সনা, ঢালি প্ৰেম জ্যোতিৰ কণা, উৰাই পৰাগ ফাকু মন প্ৰাণহৰা, ৰমক ঝমক হ'ল বিশ্ব বসুন্ধৰা, শোভাৰ অজন তুলি তৰু শোভাঞ্জন, তাতে প্ৰিয়া তই তুলি সংগীতৰ লয়, সানি দিলি ৰূপছটা ঢৌ বুলি অঞ্জন, কৰিছে স্বৰ্গীয় দৃশ্য হৃদয় ৰঞ্জন, বুঢ়া আজাৰৰো তয়ে ভাঙিলি চমক, লাগিল বসন্ত বা উলহ মালহ গা, নৱ কিহলয় দলে কৰি জগমগ, সম্ভাষিছে ভাগৰুৱা কত পথিকক, শিৰীষ ডালত প্ৰিয়ে পৰি দিনে দিন, ফুল কোঁৱৰক লৈ কি খেলা খেলিছ তই, ডেকা ধনী লাগি তাৰ দেখা হ'ল ক্ষীণ, এয়ে নেকি যাদু তোৰ ভাল পোৱা চিন, ৰূপসী সেউতী জবা চম্পা জ্যোতি জাতি, ফুলৰ কুঁৱৰীবোৰে সাজি ৰং ৰূপসৰে, ফুলৰ শৰাই ক'ত থানে থানে পাতি, জনাইছে ব্যাকুলতা ইংগিতৰে মাতি।
দিনফুলি মালতীৰ ৰূপ বিতোপন বিচিত্ৰ বৰণ ধৰি বুকুখনি উটি কৰি লৈ গন্ধ উপহাৰ কুম চন্দন যাচিছে সাদৰীটোক প্ৰণয় চুম্বন। কৰবী তগৰত তুলি দিলি ঢৌ ফুলে ফুলে ফুলৰাণী সাজি দিলে ফুলবেণী মৌপিয়া আইটিকো লাগে কিবা মৌ মনৰ আশাটি বাৰু পূৰাবি নে নৈ আলসুৱা ডালিমীৰ বুকুখনি জুৰি পাখিলাহি পখিলাই ঘনে ঘনে চুমা খাই ৰূপলীলা তৰংগত নাদৰি হাত ধৰি হেঁপাহ পলাই পিয়ে অমিয়া মাধুৰী অ প্ৰেয়সী গতিমালি নহবি অধীৰা প্ৰিয়তম জনে আহি বজাই মোহন বাঁহী পিয়াব মিলন দূতে প্ৰণয় মদিৰা পলাব পিয়াহ ভোক হৃদয়ৰ পীৰা বিহুৱতী সুৱাগীয়েদি বিহুনাম গাই পিন্ধি বন কৰা শাৰী লগালিহি মাত শাৰী ফুল বচা ৰিশাখনি গাত মেৰিয়াই বিলাহী ময়ূৰে দিছে জেউতী চৰাই সুৰত প্ৰসংগী নৈ কোপোত মিথুন ৰংগেৰে আধাৰ বাতি অমতৰ মাত মাতি দেখাইছে প্ৰণয়ৰ চানেকি চিকুণ যেনি চাও তেনি যেন সকলো পাই সখী অ বুলি সখীয়তী বাই গছে গছে উৰি উৰি তোৰ সুৰ ধৰি ৰূপগন্ধ জেউতীৰ সৌন্দৰ্য বঢ়াই প্ৰকৃতিৰ নগ্ন ৰূপ দিছে সুলোকাই অ মৰমী বন্ধু মোৰ পহনা চক্ৰবাক মিথুনৰ আশা হ'ল মিলনৰ বজালি যি বিশ্ব ভোলা মিলন গগনা নুমাবনে মৰমীৰ মৰম বেদনা শুনালি যিদিনা গীত শৃংগাৰ ৰসত বিৰহিণী তপতীৰ বৈ গ'ল অশ্ৰনী সম্ভৰণ ৰূপ ছবি ধৰি অন্তৰত ভ্ৰমিলে কতনো দিন শৈল শিখৰত কৰিলিনে মুখাৰিত ঋষি তপোবন দেৱ যানে উঠি আহি প্ৰেম নীৰে অৱগাহী কি যাদু মন্ত্ৰত গ'ল যুগল মিলন নুবুজিলোঁ বিধাতাৰ অপূৰ্ব বন্ধন নাজানো কি গাইছিলি গিৰি কৈলাসত মদনৰ শৰ ধৰি কাৰ তপ ভংগ কৰি অভিশপ্তা হলি তই ভোগ বিলাসত সেয়েহে ভ্ৰমিছ নেকি মৰ্ত্য প্ৰবাসত সংসাৰত তোৰ মন আশা সুধি নাই মিলন সম্ভোগ আশা জনাই প্ৰাণৰ ভাষা ব্যথিতৰ ব্যথা ভৰা দুখ পতলাই দাম্পত্য প্ৰণয় বিষ দিছ উপজাই গছে গছে পাতে লতাই লতাই ৰূপৰ মোহৰ মেলি নাজানো কি খেলা খেলি ছয় ৰাগ সপ্ত সুৰে মুৰলী বজাই ৰাখিছ সাদৰী তই ভুৱন ভুলাই তয়ে আলোকানন্দ প্ৰেম মধুৰিমা জগতৰ অনুপম তয়ে অতি প্ৰিয়তম তয়ে বসন্ত দূত শাৰদ প্ৰতিমা প্ৰচাৰিছ ঘৰে ঘৰে মিলন মহিমা কবি লেখনিত তই নুফুটিলি কিয় ৰূপ তোৰ নাই দেখি অনাদিত্য হ'ল নেকি কলি জীৱ জগতৰ অতি ক্ষুদ্ৰ জীৱ কিন্তু প্ৰিয়ে তয়ে মোৰ অতি প্ৰাণপ্ৰিয় চিৰদিন তই মোৰ হিয়াৰ আপোন উদিছে মনত মোৰ শৈশৱৰ চিত্ৰবোৰ কোন দূৰ অতীতৰ মায়াৰ সপোন জগাই তুলিলি প্ৰিয়া স্মৃতি বিতোপন কোমলতা পবিত্ৰতা সৌন্দৰ্য মাধুৰী প্ৰেম প্ৰবাহিনী হৈ আছ চিৰকাল বৈ নিস্গদ্ধ সলিলত যেন থাকিম নাদৰি পুৰাবিনে বাঞ্ছা মোৰ কাচোন সাদৰী আৰতিৰ শংখধ্বনি হ'ল বিশ্বজুৰি বিদায়ৰ শেষ বাণী উচ্চাৰিলে সন্ধ্যাৰাণী ধীৰে ধীৰে মিলি গ'ল গীতৰ মাধুৰী বিমোৰণ পৰি ৰ'ল মায়া স্বপ্নপুৰী বহুত দীঘল কবিতা ধন্যবাদ।